টিংখাঙত আৰম্ভ হৈছে মৎস্য উৎপাদন আৰু ৰবি শস্যৰ খেতি। টিংখাঙৰ দিচাং বহুমুখী প্ৰকল্পৰ অধীনত অপব্যৱহৃত হৈ থকা জলাশয় ইতিমধ্যে মৎস্য উৎপাদনৰ কাম আৰম্ভ কৰিছে। নিবনুৱা যুৱকসকলে নিজা চিন্তা চেতনা অংকুৰিত হোৱা টিংখাং সমষ্টিৰ বিধায়ক বিমল বৰা মৎস্য উৎপাদনৰ সম্ভাৱনাৰ ক্ষেত্ৰত পৰিদৰ্শন কৰে। আজি বিধায়কগৰাকীয়ে নিজেই পানীত নামি মাছত দেখা দিয়া ৰোগ আৰু দম খাই থকা জলাশয়সমূহ পৰিষ্কাৰ কৰে। বিধায়ক বিমল বৰাই এই সন্দৰ্ভত জানিব দিয়া মতে 300 বিঘা কৃষিভূমি জলাশয়ত পালন কৰিব মৎস্য উৎপাদন। মে মাহত জলাশয়সমূহ চাফা চিকুণ কৰি বিভিন্ন ধৰণৰ মাছৰ পোনা মেলি দিছিল। শেহতীয়াকৈ বিধায়কগৰাকীৰ প্ৰচেষ্টাত মৎস্য উৎপাদন কৰি উপাৰ্জনৰ বাবে আগবাঢ়িছে। এই মৎস্য উৎপাদনত 350 জন যুৱক যুৱতী জড়িত হৈ থকাৰ বিষয়ে জানিব দিয়ে।